নমস্কাৰ বন্ধু বান্ধৱীসকল, মই অম্লান জ্যোতি স্বাগতম জনাইছোঁ গভৰ্ণমেণ্ট জব আসাম চেনেলটোলৈ। আপোন প্ৰথমতে আপোনালোক সকলোকে আমাৰ চেনেলৰ ভিডিঅ'বোৰ চোৱাৰ কাৰণে আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপুনি যদি এই চেনেলটো প্ৰথমবাৰৰ কাৰণে ভিজিট কৰি আছে, তেতিয়াহ'লে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি যাবলৈ নাপাহৰিব আৰু আমাৰ চেনেলটো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব, যাতে এই চেনেলৰ খবৰবোৰ সকলোৱে পায় আৰু আমাৰ এই চেনেলটো গ্ৰ'থ হয়। আৰু আমাৰ এই চেনেলটোত গ্ৰ'থ হোৱাৰ বাবে আপোনালোকৰ সহায় সহযোগিতা নিতান্তই প্ৰয়োজন। গতিকে আপোনালোকৰ সহায় সহযোগিতা পালেহে আমি আগুৱাই যাব পাৰিম, আৰু আমি আগুৱাই গ'লে আপোনালোকক নিশ্চয়ভাৱে বিভিন্ন ধৰণৰ নতুন নতুন ভিডিঅ' তথা খবৰবোৰ দি যাম আৰু আপোনালোকেও লাভান্বিত হ'ব পাৰিব। বন্ধু বান্ধৱীসকল, আজি লৈ আহিছোঁ এটি ৰিক্ৰুইটমেণ্টৰ খবৰ, আৰু এইটো আহিছে আসাম স্মল ফাৰ্মাৰ্ছ এগ্ৰি বিজনেছ কনচৰ্টিয়াম AFSCৰ ফালৰ পৰা, আৰু এইটো কম্পিউটাৰ এছিষ্টেণ্টৰ পোষ্ট হয়। আৰু এইটো কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকৰ ডিগ্ৰী অথবা ডিপ্ল'মা থাকিব লাগিব কম্পিউটাৰ এপ্লিকেশ্যনৰ, উইথ 7 বছৰৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে। আৰু ইয়াত এজ লিমিট হৈছে আপোনাৰ 1 জুলাই 2019ৰ ভিতৰত আপোনালোকৰ 40 বছৰ হ'ব লাগিব, 40 বছৰ অথবা 40 বছৰকৈ তলৰ। আৰু ইয়াত এটাই পোষ্ট আছে, আৰু এইটো আপোনালোকক ফিক্স এটা চেলাৰি দিব, 16,000 টকাৰ চেলাৰি। আৰু এইটো সম্পূৰ্ণ কণ্ট্ৰেকচুৱেল পোষ্ট হয়। আৰু ইয়াত চাব ভালকৈ, ইয়াত কণ্ট্ৰেকচুৱেল বেচিছ পোষ্ট হয় মাত্ৰ আপোনালোকৰ 11 মান্থৰ কাৰণে, মানে আপোনালোকৰ 11 মাহৰ কাৰণেহে এই পোষ্টটো দিয়া হ'ব কণ্ট্ৰেকচুৱেল বেচিছত 16,000 টকাকৈ মাহে। আৰু ইয়াত চাব, এইটো ৱাল্ক ইন ইণ্টাৰভিউ হ'ব। আৰু ইয়াত তলত ডিটেইলছত লিখা আছে, ইয়াত কোনো ধৰণৰ আপোনালোকৰ সেইখিনি ডিটেইলছ আপোনালোকে পঢ়ি চাব, ইয়াত কোনো ধৰণৰ আপোনালোকৰ লিখিত পৰীক্ষা নহয় বা কোনো ধৰণৰ আপোনালোকে ডাইৰেক্ট এপ্লাই কৰিব নালাগে। ইয়াতে ইয়াত যিহেতু ৱাল্ক ইন ইণ্টাৰভিউ হ'ব, ইয়াত এড্ৰেছটো দিয়ে আছে চিফ এক্সিকিউটিভ অফিচাৰ AFSC খানাৰ পৰা গুৱাহাটী 22, এই এড্ৰেছটোত। আৰু এই ইণ্টাৰভিউটো 10:30 বজাত আৰম্ভ হ'ব 5 জুলাই তাৰিখে। আপোনালোকে যাব লাগিব ডকুমেণ্টছ পাতি লৈ কিনে, আপোনালোকে তাতে যাব লাগিব, তাতে ৱাল্ক ইন ইণ্টাৰভিউ হ'ব। আৰু ৱাল্ক ইন ইণ্টাৰভিউটোত পাছ কৰিলে আপোনালোকৰ চাকৰিটো হ'ব। গতিকে এইখিনি আপোনালোকে ভালকৈ পঢ়ি ল'ব পাৰিব। আৰু মই এই এডভাৰটাইজমেণ্টটো মোৰ ডেছক্ৰিপশ্যন লিংকত দি দিম, তাৰ পৰা আপোনালোকে চাই ল'ব পাৰিব। এইটোৱে আছিল এটা সৰু এটা ইনফৰমেশ্যন, কিন্তু বহুসংখ্যক যিখিনিৰ কোৱালিফিকেশ্যন আছে সেইসকলে এপ্লাই কৰিব পাৰিব, কাৰণ নিবনুৱা হৈ থকাতকৈ কিবা এটা কৰি থকাটো বহুখিনিয়ে ভাল। গতিকে আপোনালোকে চাই ল'ব আপোনালোকৰ পচন্দ মতে। আৰু এইটোৱে আছিল ৰিক্ৰুইটমেণ্টৰ খবৰটো আজিলৈ, ইমানেই। ভিডিঅ'টো যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু লগতে শ্বেয়াৰ কৰি দিব। পুনৰ এটি নতুন ভিডিঅ' লৈ আহি থাকিম, তেতিয়ালৈ চাই থাকিব গভৰ্ণমেণ্ট জব আসাম। ধন্যবাদ।